নমস্কাৰ পটককে অন্য এটা ভ্লগলৈ স্বাগতম জনাইছোঁ। হাতত টাইটেনৰ ঘড়ী আছে, মানে কি জানেনে, আজি আমাৰ শহুৰ মানে পাপাৰ বাৰ্থডে। তো বাৰ্থডেৰ কাৰণে মই স্কুলৰ পৰা অহাৰ পিছতে গাড়ীত দুমা দুমা সেই বৰুৱা চাৰিআলিত উঠিলোঁ। আৰু উঠাৰ পিছত আমি সাধাৰণতে পেনচোলাবিলাক দি থকাই হয়, তো মানুহজনে আমাক কিমান বেছি মৰম কৰে। আমি সাধাৰণতে তেওঁক নুসুধোঁ কেতিয়াও যে পাপা আপোনাৰ এইটো দিওঁনে সেইটো দিওঁনে, তো মাৰ খোৱাইচবিলাক পূৰা কৰি থকা হয়। তো আজি সেইকাৰণে ভাবিলোঁ যে পাপালে এটা ঘড়ী কিনো। তো ইয়াতে আছে, মই কিন্তু এতিয়ালৈকে চোৱা নাই, এওঁ পটককৈ গৈ ঘড়ীটো কিনিলে। মই ভাবিছোঁ পাপাক যেতিয়া দেখুৱাম তেতিয়াহে ঘড়ীটো প্ৰথমতে চাম। তো সেইটো আৰু কথা। আৰু পাপাৰ এতিয়া কেইবছৰ 65 মান হ'ব, সেইটো পাপাৰ মুখেৰে জনাম। সেইটো আৰু ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোক সকলোৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ যাতে মানুহজন দীৰ্ঘায়ু হৈ সুস্বাস্থ্য গৰাকী হৈ থাকে। আৰু মাত ভাগিছে, অকণমান টনচিল হৈছিলে, লগতে এফালে মানে অকণমান আহিছোঁ কিন্তু পাওঁ নে নাপাওঁ নাজানো। মানে জন্মাষ্টমী বিশেষ আমাৰ মানৰ চুট এটা কৰা বুলি ভাবিছোঁ, তো সেই চুটটোৰ কাৰণে মানে মৰা বাকী বিচাৰি বিচাৰি মই হাইৰাং হৈছোঁ, কিন্তু এতিয়ালৈকে পোৱা নাই। তেনেকুৱা হ'ব চাগে দেই, কাইলৈ শনিবাৰ, ভিডিঅ'টো দেওবাৰে দিম চাগে। তো শনিবাৰৰ দিনা মই স্কুল, যিহেতু আমাৰ 11টা বজাতে ছুটি, যদি পাওঁ তেতিয়াই মৰা পাখি ল'ব লাগিব, ঘট চট ল'ব লাগিব, ফটো চটো আপোনালোকক দেখুৱাম। সেয়াই, এতিয়া কেক এটা লওঁ বুলি ভাবিছোঁ, মানুহজনে আজিলৈকে কেক কটা নাই বাৰ্থডে বিশেষ, তো কেক এটা লওঁ। কিন্তু এতিয়া আমি এইফালে শংকৰ হলৰ ফালে সোমাইছোঁ, যোৰহাটৰ যিসকলে জানে, তো ইয়াতে মানে মেইন ৰোডেদি গ'লে মনীষা বেকাৰী ল'ম বুলি ভাবিছিলোঁ, কিন্তু তাতে বহুত বেছি ভিৰ যে এবাৰ ভিৰৰ পৰা আহিলোঁ আকৌ মন নাই। আৰু এতিয়া মই ইফালে সিফালে দোকান চাই আছে যে সেইকাৰণে চকু এটা এনেকৈ এনেকৈ কৰি আছোঁ, পাওঁ নে নাপাওঁ এইখন হৈছে চুইটুট। এই চুইটুটৰ কেকৰ সোৱাদ বিৰাটেই ধুনীয়া। আৰু যোৰহাটৰ সকলে শংকৰ হলৰ ওচৰতে অৱস্থিত এই চুইটুটৰ পৰা ধুনীয়া ধুনীয়াকৈ কেক পেষ্ট্ৰি এইবোৰ ল'ব পাৰিব। এয়া চাওক, মই আহি পাই গ'লোহি চুইটুটৰ। চুইটুটৰ পৰা এতিয়া কেক ল'ম। এইফালে ধুনীয়া ধুনীয়াকৈ একদম এইবিলাক পেষ্ট্ৰিবিলাক আছে, লোভনীয় দেখাতে লাগিছে। স্কুলৰ পৰা ধুমা ধুম আহি চুইটুথত সোমাইছে, ইয়াতে এজনী মৰম লগা ছোৱালী বহি আছে আৰু তাইকে প্ৰথমতে সুধিছিলোঁ এই, আৰু এই বাইদেউগৰাকীয়ে মোক এতিয়া কেকটো দিব। কেকটো দেখুৱাওঁ, এয়া কেকৰ লগত এইটো হৈছে ভেনিলা ফ্লেভাৰ। কেকৰ লগত মই কেণ্ডেল নাইফ চব লৈ যাম। বাইদেউ কিমান বছৰ হ'ল কওকচোন এইখন চুইটুথৰ? এক বছৰ হ'ল ন, কাষ্টমাৰ ভিউজ ধুনীয়া পায়। হয়, আমি খাম আজি আৰু খাই ৰিভিউ দিম, আৰু লগতে যোৰহাটৰ যিসকল আহিব চুইটুথৰ পৰা কেক নিব। আচলতে মই যোৰহাটৰ নহয়, মই নগাঁৱৰ ছোৱালী, যোৰহাটত বিয়া হৈছোঁ। তো মোক মিষ্টাৰে ক'লে এই বৰুৱা চাৰিআলিত যে জিমটো আছে ফিট চেণ্টাৰ বুলি, সেইটো আমাৰ জিম, তো তেওঁ মোক ক'লে যে সেই গাড়ী ৰৈ আছে, তেওঁ মোক ক'লে চুইটুথৰ পৰা লোৱা, ইয়াৰ কেকটো আগতে লৈছোঁ ভাল, আৰু সেইকাৰণে মই আহিছোঁ বুলিও কেকটো লৈ যাওঁ। মোৰ চেনেলৰ নামটো গম পালে নেকি? ঘৰমুৱা হৈছোঁ, হাতত চাওক ঘামচি ভৰি পৰিছে, গৰম যিহে পৰিছে মোৰ মানে একদম অৱস্থা নাইকিয়া হৈছে। আৰু ঘৰত ভাত পানী খোৱাৰ পিছত আমাৰ মানৰ এটা বস্তু দেখাম, তাৰ মানে ফটোশ্বুট এটা কৰিম বুলি কৈছোঁ ন, তো সেয়া কৃষ্ণৰ অকণমান মূৰত লগাই পেলাই দিয়ে। আজি দিনতে অনা কেক, তেতিয়াৰ পৰা আমি ৰলো, এও জিমলে গ'ল, তাৰ পৰা অহাৰ পিছত সন্ধ্যা 8টা বজাত আহিম বুলি ক'লে 9টাত আহিছে, আমি এতিয়া ৰলো, মাহ গাখিলি দিয়ক।
Happy birthday, Papa. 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 মুখত কোৱাই নাই তুমি পিন্ধাই দিয়া ৰব ৰব ৰব, ভিডিঅ' ইয়াতে নোচোৱাকৈ নাথাকিব। অকল কেকৰ পৰ্বই নহয়, আজি পিতেকে মানে ৰাতিৰ ভাগলৈ দেউতাক মাক সকলোকে লৈ বাৰ্থডে বিশেষ এটা ধুনীয়া ঠাইলৈ নিম বুলি ক'লে। বেলেগৰ বেলেগক চকু, মাৰে বাকচটোত চকু, ইয়াত কিবা ফুলি চুলি থব পাৰি নেকি? ৰাতি বাজিছে 10:10 আৰু মানক খুৱাই বুৱাই লৈ আমি যাবলৈ লৈছোঁ। কিন্তু আমাৰ চিন্তা হৈছে অৱশ্যে এই 10:00 বজাত আমি কিবা হোটেলত পাওঁনে নাপাওঁ, কিন্তু তথাপি যিখন ৰেষ্টুৰেণ্টৰ হোটেলৰ কথা কৈছে সেইখনত পায়। আৰু এয়া হৈছে বঙালপুখুৰী যোৰহাটৰ ফ্লাইঅভাৰ, যিখন ফ্লাইঅভাৰত গোটেই মানুহ উঠি মানে পূজা নিচিনা কৰিলে। তো অৱশেষত আমিও সেই ফ্লাইঅভাৰতেই আহিলোঁ। আৰু আমি আহিছোঁ ক্লাবৱে গ্ৰেণ্ড, কেনেকুৱা ধুনীয়া! মই ফেচবুকত দেখি আছিলোঁ, সকলোৱে ভিডিঅ' বনাই আছিলে, মানে কৈছোঁ নহয় একদম ফৰেন কাণ্ট্ৰিৰ হোটেলবিলাকৰ নিচিনা। অ' এইখনেই ন? ইয়াত মানে কি হ'ল, আমি গৈতো পালোঁগৈ বহুত দেৰিকৈ, 10:30 বাজি গ'ল আৰু তেতিয়ালৈ মানুহ মানে খাই আছে ওপৰত একদম ফুল। তো আমি সেইকাৰণে মই ইয়াতে ধুনীয়া ধুনীয়াকৈ ভিডিঅ' কৰাৰ লগতে এওঁলোকে ৱেটিং ৰুমতে অপেক্ষা কৰিলে প্ৰায় 10-15 মিনিটমান। আৰু ইমানেই ধুনীয়া পৰিৱেশ নহয়, যোৰহাটৰসকল এবাৰ কিন্তু আহিবই, এটলিষ্ট ফটো এখন উঠিবলৈও আহিব। অপেক্ষাৰ অন্ত পৰিল আৰু আমি লিফ্টত উঠি ওপৰলৈ খাবলৈ গ'লোঁ। কিন্তু মই ইয়াৰ দুৰ্ভাগ্য কথাটো কি কওঁ জানেনে, আমি খাবলৈ লোৱালে প্ৰায় 12:00 বাজিলে আৰু তেতিয়া ভোকাটোৰ ইমানেই হৈ আছিলোঁ, মানে এই মোবাইল ভিডিঅ' ইউটিউব গলি মাৰোঁ, মই ইফালে খোৱাত লাগিলোঁ, মটন খালোঁ। অৱশ্যে আজি সেয়া চব মায়ে খোৱালে আৰু পুতেকে খোৱালে, কুৰ্তা চুৰ্তা পিন্ধি আহিছে আৰু মায়ে লগৰীয়া পালে, হয় নাই? পুৰা কথা পাতিছে, কি পাতিছে? কি হ'ল জানেনে, খোৱা বস্তু অহাৰ লগে লগে ভোকাটোৰ দৰে আক্ৰমণ কৰিলোঁ।
ইউটিউব মাৰিলোঁ, ইমানে খালোঁ মানে তাৰপিছত আৰু ভিডিঅ' চিডিঅ' কৰিবলৈ শক্তি নগ'ল। আৰু ঘৰতে সি মানে সেয়া ডাইপাৰ পিন্ধাৰ লগত চাওক নিজে নিজে ডাইপাৰ পিন্ধিছে। কাইলৈ ইফালে স্কুল আছে, আজিলৈ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ দেই। আকৌ নেক্সট ভিডিঅ'ত লগ পাম। বাই বাই, গুড নাইট।